ককা গজত থকা লিপি তাহানি দিনৰ হব ইতিহাস উমি উমি জ্বলি থকা জুই কুৰাৰ বিচাৰিম মই তাৰ এক সুখা হহি সমাজৰ নিন্দা কি পৰ নিন্দা দিয়া সকলো মোক মই বিচৰাৰ দৰে ওহো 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 আজীৱন আছো জীয়াই আই ধৰিত্ৰী তোমাৰ বাবে সহি সমাজৰ নিন্দা কি পৰ নিন্দা দিয়া সকলো মোক আই মই বিচৰাৰ দৰে মোৰ ভাইটি দীপাংকৰে এইটো গানৰ ইউটিউবত দিব, তাকে সকলো ৰাইজক যদি ৰাইজে যদি ভাল পায়, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিব। ধন্যবাদ। মোৰ গানটো আহি আছে আৰু মই ৰেকৰ্ডিং কৰি আছোঁ, আৰু আপোনালোকে পাৰিলে ভাল পালে ভাল পাব আৰু বেয়া পালেতো বেয়া নাপায়। চেনেলটো ছাবস্ক্ৰাইব কৰিব নিশ্চয়, আৰু এইটো চেনেলতে আপোনালোকে পাই যাব। গানটো তেখেতে শ্বুট কৰি আছে, আপোনালোকে নিশ্চয় তেখেতকো অলপ সহায় সহযোগ আগবঢ়াব আৰু আপোনালোকে ছাপোৰ্ট কৰিব যাতে তেখেতে আগবাঢ়ি যায়। চ' আপোনালোকক আজিলৈ ইমানতে তেখেতক বক্তৃতাটো ইমানতে সামৰণি মাৰিলে আৰু তেখেতে। ত' আপোনালোকক নেক্সটত লগ পাই আছোঁ তেখেতৰ গানৰ সৈতে। বাই বাই। এবাৰ ময়ো দেখাছোঁ ইয়াতে শ্বুট কৰি আছোঁ আমাৰ।